বৰষুণ সোঁৱৰণি হ'ব নোৱাৰে। কথা আৰু আবৃত্তি ভাস্বতী দেৱী। আজি বৰষুণ জাকে মোক বাৰুকৈয়ে তিয়ালে। কি যে অচিন অনুভৱ। মই বাৰু প্ৰেমত পৰিব লৈছোঁ নেকি বৰষুণৰ? নাই, মই জানো বৰষুণৰ আবেগ আছে, হৃদয় আছে, ঘৰ পতাৰ সপোন আছে, কাৰোবাক সুখী কৰিব পৰা সামৰ্থ্য আছে। তেন্তে কিয় বাৰু আজি আঘাত কৰিছে মোৰ হৃদয়ত এই বৰষুণ জাকে? আজি মোৰ চিলা হৈ উৰিব মন গৈছে ওপৰত, বহু ওপৰত। ক্ৰমাৎ ৰঙা হৈ অহা বেলিটোৰ দৰে মদাৰৰ ফুল আজি মোৰ তেজত ফুলিছে। মাথো তিল তিলকৈ জ্বলি ছাই হৈছে মোৰ হৃদয়। কেৱল কথাৰ মাজেৰে যদি সকলো হৃদয়ংগম হ'লহেঁতেন, কেৱল হৃদয়তে যদি সোঁৱৰণিবোৰক কবৰ দিব পাৰিলোহেঁতেন, মোৰ ডায়েৰীখনৰ নিলিখা পাতবোৰৰ দৰে আজি মোৰ জীৱনটো সম্পূৰ্ণ উকা। মই জানো বৰষুণ সোঁৱৰণি হ'ব নোৱাৰে, বৰষুণে ছলনা কৰিব নোৱাৰে। মই জানো মোৰ প্ৰেমৰ সোঁৱৰণিবোৰ হৃদয়তে নিঃশেষ হ'ব নোৱাৰে, বৰষুণ সোঁৱৰণি হ'ব নোৱাৰে। মই জানো বৰষুণে প্ৰেমৰ চক্ৰবেহু সাজিব নোৱাৰে, বৰষুণে ছলনা কৰিব নোৱাৰে। ধন্যবাদ। যদি কবিতাটো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব।